অসম চিয়াৰী ইয়াসমিন আহমেদে ৰাজ্যলৈ আজৰি আনিলে বিশেষ সন্মান। দেশৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰখনত নাম সংযোজিত কৰিলে অসমৰ। লগতে লাকুৱাৰ টিপমীয়া গাঁৱলৈ গৌৰৱ কঢ়িয়ালে ইয়াসমিন আহমেদে। ৰাষ্ট্ৰীয় পৰ্যায়ত অসমৰ হৈ প্ৰতিনিধিত্ব ইয়াসমিনৰ। ভাৰতৰ যুৱ বিজ্ঞানীসকলৰ ভিতৰত প্ৰথম স্থান দখল কৰে ছাত্ৰীগৰাকীয়ে। ইয়াসমিনে প্ৰস্তুত কৰে ইম্প্ৰভাইজড ক্লাইম্বিং হুইল চেয়াৰ। শাৰীৰিকভাৱে বিশেষ সক্ষম ব্যক্তিৰ বাবে এই চেয়াৰ। এই প্ৰজেক্টত তেওঁ সহায় কৰিছিল তেওঁৰ শিক্ষক সমীৰণ বৰঠাকুৰ আৰু প্ৰাঞ্জল মহন্তই। 10 অক্টোবৰত শ্বিলঙত ৰাষ্ট্ৰপতিৰ পৰা বঁটা গ্ৰহণ কৰিব ইয়াসমিনে। ইয়াসমিন বৰ্তমান লাকুৱাৰ শোকাভা জুনিয়ৰ কলেজৰ ছাত্ৰী। দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰীগৰাকীৰ সফলতাত উৎফুল্লিত স্থানীয় ৰাইজ। ইয়াসমিনৰ বাসগৃহত এতিয়া শুভাকাংক্ষীৰ ভিৰ। আমাৰ ফালৰ পৰাও ইয়াসমিনালৈ জনালো অযুত শুভেচ্ছা। অনাগত দিনত মানৱ সমাজৰ উত্তৰণৰ দিশত আৰু অধিক অৱদান আগবঢ়াওক ইয়াসমিনে। তোমালৈ হিয়া ভৰা শুভেচ্ছা ইয়াসমিন। ব্যুৰো ৰিপৰ্ট, ঈশান নিউজ।